নমস্কাৰ, আপোনালোকে চাই আছে জি এডভাইচ। মই গকুল হালৈ। আজি মই আপোনালোকক দেখুৱাম ইউফৰবিয়া মিলিৰ ফুলৰ পৰা কেনেদৰে আমি নতুন পুলি প্ৰস্তুত কৰিব পাৰোঁ, তাৰ ডাল এটা কাটি তাৰ পৰা আমি কেনেদৰে নতুন পুলি প্ৰস্তুত কৰিব পাৰোঁ। প্ৰথম কথা হ'ল, আমাক প্ৰথমতে লাগিব এটা ইউফৰবিয়া মিলি ফুলৰ এটি ডাল। আমি এনেকুৱা ধৰণৰ যিকোনো এটি ডাল কাটি ল'ব লাগিব। কাটি একৰ পৰা দুই দিন আমি ছাঁত শুকাব লাগিব। মই এইটো ডাল দুদিন আগতে কাটি থৈছোঁ। এইটো আজি মই আপোনালোকক ৰুই দেখাম কেনেকৈ এইটো ৰুব লাগিব। প্ৰথমতে আমি তাৰ বাবে মাটি মিশ্ৰণ কৰি ল'ব লাগিব। মই ইয়াতে লৈছোঁ 30 ভাগ বালি, 30 ভাগ ককপিট আৰু বাকী অংশ লৈছোঁ গোবৰ সাৰ। আপোনালোকে গোবৰ সাৰৰ পৰিৱৰ্তে ভাৰ্মি কম্পষ্টো ল'ব পাৰে। আৰু আমাক অলপ পৰিমাণে লাগিব ফাংগিচাইড। এইটো মই এটি ভাল ব্ৰেণ্ডৰ ফাংগিচাইড লৈছোঁ, টাটা ব্লাইটক্স। আপোনালোকে ভিভিষ্টিন, চাৰ্ফ এনেকুৱা ধৰণৰ যিকোনো এবিধ ল'লেও হ'ব। আৰু আমাক এটি বাচন লাগিব, যিটো বাচনত আমি ফুলৰ ঠানিটো আমি পুতি থ'ম। মই এটি ওৱান টাইম গ্লাছ লৈছোঁ, এইটো তলত তিনিটা বিন্ধা কৰি লৈছোঁ যাতে অতিৰিক্ত পানীভাৱ ওলাই যাব পাৰে। এতিয়া আমি ভালদৰে মাটিখিনি মিহলি কৰি ল'ব লাগিব। অলপ ফাংগিচাইড পাউডাৰ দি লৈছোঁ ইয়াতে। লক্ষ্য কৰিব ভালদৰে যাতে মিহলি হৈ যায়। মিশ্ৰণটো মিহলি হোৱাৰ পিছত পাত্ৰটো ভৰাই ল'ম। আধা অংশ প্ৰথমতে ভৰাই ল'ম। এতিয়া আমি যিটো ডাল পুতিম, এই ডালটো প্ৰথমতে ফাংগিচাইড পাউডাৰ লগাই লৈছোঁ এনেদৰে। এতিয়া লাহে লাহে এইটো ইয়াত পাত্ৰৰ ভিতৰত ভৰাই দিছোঁ। লক্ষ্য কৰিব যাতে কাঁইটে নিবিন্ধে, ইয়াৰ কাঁইটো অলপ বিষাক্ত হয়। চাৰিওফালৰ পৰা লাহে লাহে মাটিটো ভৰাই দিব। আৰু লাহে লাহে প্ৰেছ কৰি দিব। এতিয়া মাটিটো তলফালে বিন্ধাও ৰাখিছোঁ। ইয়াৰ পিছত কাম হ'ল ইয়াক পানী দিব। কাটিং কৰোঁতে প্ৰথম দিনা সম্পূৰ্ণৰূপে পানী ঢালি দিব ইয়াতে। পানী দিয়াৰ পিছত ইয়াক 2-3 দিন কোনো গছৰ তলৰ ছাঁ অংশত ৰাখি দিব বা ৰুমৰ ভিতৰতে ৰাখি দিব, পোহৰ পৰা যাতে মন কৰিব পোহৰ পৰে তাত যথেষ্ট পৰিমাণে। চাওকচোন, জুলাই মাহৰ 28 তাৰিখে মই ইউফৰবিয়া মিলিৰ কলম কৰিছিলোঁ। এইটো কেনেকুৱা হৈছে আজি তাৰ ৰিজাল্ট চাওঁ। কেনেকৈ শিপা দিছে, এইটো শিপা, এইবিলাক শিপা ওলাইছে। এইটো এতিয়া কোনো এটা ডাঙৰ পাত্ৰত ৰুই দিম। আৰু এটি চাইছোঁ, অলপ সৰু কাটিং আছিল এইটো, এইটোও চাইছোঁ এইটো কেনেকৈ শিপা হৈছে নে নাই। এয়া এইটোতো শিপা হৈছে। ধন্যবাদ, আজিলৈ ইমানতে। এটি নতুন ভিডিঅ' লৈ আহিম আকৌ আপোনালোকৰ মাজলৈ।